ধুয়াচাঙত উঠিল কিয়নো দেশত পুনৰবাৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে এবাৰ 50 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি হৈছে এগৰাকী 15 বছৰীয়া কিশোৰী 15 বছৰীয়া কিশোৰীক গৰাকীক অন্তঃসত্ত্বা কৰা হৈছে আৰু তাৰ পাছতেই লম্পট বৃদ্ধ গ্ৰেপ্তাৰ কৰা হৈছে এক্সক্লুচিভ ৰিসৰ্চ এনি স্বামী লৈ আনিছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ ৰাজ্যত জঘন্যকাণ্ড সংঘটিত হৈছে এবাৰ 50 বছৰীয়া বৃদ্ধই যে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছে শুনিলে আপোনাৰ কাৰণ কিয় উঠিব 15 বছৰীয়া কিশোৰীক 50 বছৰীয়া বৃদ্ধই এবাৰ কৰিলে অন্তঃসত্ত্বা পুনৰবাৰ জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ মহিলা সুৰক্ষা নাৰী সুৰক্ষা যেন এতিয়া ধুৱাচাঙত উঠিল কোনেও আচলতে নাৰীক আচলতে ভালকৈ এতিয়া চাব নোৱাৰে ভাল দৃষ্টিৰে চাব নোৱাৰে এবাৰ 50 বছৰীয়া বৃদ্ধৰো চকু পৰিছে কিশোৰীৰ ওপৰত 15 বছৰীয়া কিশোৰীক কিশোৰীৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছে 50 বছৰীয়া বৃদ্ধই অন্তঃসত্ত্বা কৰা হ'ল 15 বছৰীয়া কিশোৰীক আৰু লগে লগে গ্ৰেপ্তাৰ হৈছে এতিয়া লম্পট বৃদ্ধ কাছাৰৰ গোম্ৰা গোবিন্দ কপাছা বাগিচাত সভ্য সমাজক লজ্জানত কৰা ঘটনা সংঘটিত হৈছে পুনৰ বাধলাই আছে এই মুহূৰ্তত 50 বছৰীয়া এগৰাকী পাখণ্ড বৃদ্ধই কি কৰিলে চাওক কামনাৰ বলি হ'ল 50 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি হৈ অন্তঃসত্ত্বা হৈছে 15 বছৰীয়া এগৰাকী কিশোৰী আৰু ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ বিৰাজ কৰিছে অঞ্চলজুৰি অভিযোগ মতে স্থানীয় বাবুল লোহাৰ নামৰ এগৰাকী 50 বছৰীয়া বৃদ্ধই দীৰ্ঘদিনৰ পৰা প্ৰতিবেশী এগৰাকী 15 বছৰীয়া এগৰাকী প্ৰতিবেশী কিশোৰীক বিভিন্ন প্ৰলোভন দি ধৰ্ষণ কৰি আহিছিল প্ৰথম অৱস্থাত এই কথা কোনেও গম পোৱা নাছিল যদিও অৱশেষত বাবুলৰ এই কুকাণ্ডৰ কথা কিশোৰীগৰাকী অন্তঃসত্ত্বা হোৱাৰ পাছত আচলতে পোহৰলৈ আহিছে কিশোৰীগৰাকীৰ পৰা পৰিয়ালৰ লোকসকল নিশ্চিত হোৱাৰ পাছত আৰক্ষীৰ দ্বাৰস্থ হৈছে ভুক্তভোগী পৰিয়ালৰ লম্পট বাবুল লোহাৰৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ যি গোচৰৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট বাবুলক 50 বছৰীয়া বাবুলৰ কুদৃষ্টি পৰিছে 15 বছৰীয়া কিশোৰীৰ ওপৰত অভিযুক্ত ধৰ্ষণকাৰী বাবুল লোহাৰৰ কঠোৰ শাস্তিৰ দাবী জনাইছে পৰিয়ালসহ স্থানীয় লোকসকলে দৃশ্য দেখুৱাই আছো জঘন্যকান্ত সভ্য সমাজক লজ্জানত কৰা এই ঘটনা সংঘটিত হৈছে নাৰী এতিয়া কটোৱাই আচলতে সুৰক্ষা নহয় কিয়নো 50 বছৰীয়া এজন বৃদ্ধয়েও কুদৃষ্টি ৰাখিব পাৰে কিশোৰীৰ ওপৰত 15 বছৰীয়া কিশোৰীক দীৰ্ঘদিনৰ পৰা ধৰ্ষণ কৰি অহা হ'ল বিভিন্ন প্ৰলোভন দি আৰু অৱশেষত অন্তঃসত্ত্বা হোৱাৰ পাছত কিশোৰীগৰাকীয়ে নিজ মুখে স্বীকাৰ কৰিলে কিশোৰীগৰাকীয়ে পৰিয়ালত জনালে যে কিশোৰীগৰাকীৰ সৈতে দীৰ্ঘদিনে কি সংঘটিত কৰি আহিছিলে 50 বছৰীয়া লম্পট বৃদ্ধই আৰু তাৰ পাছতে সকলোৱে জ্ঞাত হ'ল এই ঘটনাৰ বিষয়ে জ্ঞাত হ'ল আৰু তাৰ পাছতে এজাহাৰ দাখিল কৰা হ'ল বাবুলৰ বিৰুদ্ধে লম্পট বাবুলৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ পাছতে আৰক্ষী অভিযান চলাই ইতিমধ্যে আটক কৰিছে বৃদ্ধজনক আৰু আহি পৰিছে ভাষ্য আমি আগবঢ়াইছো আমি আজকে বিগত 2-3 দিন থেকে শুনলাম যে এরকম একটা সমাজ আলোচনা চলে সমাজ আলোচনা শোনার পরে আমি আইসি আবার পরে শব্দে জিগাইলাম জিগানের পরে আমার বোন একটা যেটা তোর বোন তার নাম হলো শম্পা চাষা বয়স হইব 15 বছর এখন জিগানের পরে এরকম একজন 50 বছরের বয়স্ক মানুষ মিয়া তাইরে ইয়ে করে টাকা পয়সার লোভ দেখাইয়া এরপরে ব্ল্যাকমেলিং করিয়া মানে তার বাসাতে হইয়া এরকম শারীরিক সম্বন্ধ করিয়া খারাপ ইয়ে করিয়া আজকে বিগত 2-3 মাস ধরে ওরকমই কষ্ট আছে করার পরে প্রায় 3-4 মাস মানে 2-3 মাসের মতোই হইব মানে প্রেগনেন্ট অবস্থায় এই মানে আমার ছোট বোনটা মানে ওটাই চাই আমি যে মানে শাস্তিটা এরকম হইতো যে যা আজ থেকে কোনোদিন আর এরকম অন্য বা আরও আশেপাশের যারা মা বোন আছে ছোট নাবালিক মেয়েরা যে সময় এই ফ্রিম্যান মানে একদম ফ্রিডম হইয়া ঘুরে তারার লোকে যাতে এরকম খারাপ ব্যবহার কোনো সময় হয় না যে সময় সবই একদম মানে ডন লইয়া কেউ চলে না যে আজকে একজনের বাসাতে আরেকজন আইলে এরকম খারাপ ব্যবহার হইব ওটা লাগে আমি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990